হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ ভাল আৰু A2Z এণ্টাৰটেইনমেণ্ট চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি বনাম এটা বহুত টেষ্টি য়াম্মি চিকেন ম'ম', একদম চিকেন মিঞ্চ ম'ম'। তাৰমানে একদম এটা বাইটত যাতে চিকেন থাকে, সেই ম'ম'টো আজি বনাম আৰু ঘৰতে ইজিলি টেষ্টি য়াম্মি এই চিকেন ম'ম'টো কেনেকৈ বনাম গোটেই ভিডিঅ'টো চাব। এয়া আমি ফাৰ্ষ্ট ময়দা অকণমান মাৰি লৈছোঁ, আমি আটাও ইউজ কৰিব পাৰোঁ আৰু মাৰি পেলাই অলপ টাইম থৈ দিছোঁ। আৰু 8টা পিঁয়াজ লৈছোঁ আৰু এনেকৈ স্লাইচ কৰি কাটি লৈছোঁ। তাৰপিছত লৈছোঁ 800 গ্ৰাম চিকেন, তাৰপিছত লৈছোঁ 20টামান নহৰুৰ ক্লভছ আৰু 2 ইঞ্চি আদা। তাৰপিছত আমি এটা প্ৰেছাৰ কুকাৰ লৈছোঁ আৰু তাতে সেই আদা নহৰু তাৰপিছত পিঁয়াজ আৰু মাংসখিনি গোটেইখিনি দি পেলাই তাতে আমি অকণমান নিমখ, অকণমান আপোনাৰ জালুকৰ গুড়ি দি পেলাই আমি পানী দি পেলাই আমি সেইটো 5টা হুইচেললৈ আমি বনাম। প্ৰেছাৰ কুকাৰটো প্ৰেছাৰ আহিবলৈ আমি 5টা হুইচেললৈ আমি সিজাব লাগিব এই গোটেইখিনি বস্তু। যেনেকৈ কৰিছোঁ চব দেখুৱাই আছে আৰু একদম এনেকৈয়ে বনাব, আপোনালোকৰ একদম টেষ্টি আপোনাৰ চিকেন ম'ম' ঘৰতে ৰেডি হৈ যাব। এয়া মই কুকাৰটো তুলি দিছোঁ আৰু ইন দ্য মিন টাইম আমি চাটনিখিনি বনাই লওঁ বলক। চাটনিৰ কাৰণে আমি 5টা বিলাহী লৈছোঁ, 8টা আমি এনেকুৱা শুকান জলকীয়া লৈ লৈছোঁ। পানী ঢালি পেলাই সেইটো 4টা হুইচেললৈ আমি বনাই ল'ম। তাৰপিছত আমি এইখিনি পানীৰ পৰা তুলি থ'ম আৰু ঠাণ্ডা হ'বলৈ এৰি দিম এই জলকীয়া আৰু বিলাহীটো। তাৰপিছত ঠাণ্ডা হোৱাৰ পিছত আমি জলকীয়াৰ যোনকেইডাল ঠাৰিকেইডাল সেইডাল গুচাই দিম আৰু বিলাহীৰো যোনটো বাকলি সেই স্কিনটো আমি বিলাহীৰ পৰা গুচাই দিম। তাৰপিছত আমি পেন এটা ল'ম, পেনত অকণমান সৰিয়হৰ তেল দি লৈছোঁ, তাতে অকণমান আদা নহৰু এনেকৈ গোটাকৈ বটিব নালাগে এনেকৈ দি লৈছোঁ। তাৰপিছত তাতে আকৌ আমি এই যে বইল কৰা জলকীয়া মানে শুকান জলকীয়া আৰু বিলাহীটো সেইখিনি অকণমান টাইম ভাজি ল'ম। তাৰপিছত ভাজি পেলাই অকণমান টাইম ঠাণ্ডা হ'বলৈ এৰি দিম। অলপ ঠাণ্ডা হোৱাৰ পিছত আমি কি কৰিম, এটা গ্ৰাইণ্ডাৰ লৈ ল'ম, গোটেইখিনি বস্তু গ্ৰাইণ্ডাৰটোত ট্ৰান্সফাৰ কৰিম আৰু তাতে অকণমান নিমখ এড কৰিম আৰু তাৰপিছত গ্ৰাইণ্ড কৰি দিম আৰু আমাৰ ম'মৰ লগত খাব পৰা একদম টেষ্টি চাটনি ৰেডি। এয়া আমাৰ 5টা হুইচেলৰ পিছত আমাৰ কুকাৰটোৰ চিকেন তাৰপিছত পিঁয়াজ এইখিনি মিক্সখিনি আমি এটা ষ্ট্ৰেইনাৰ লৈ পেলাই আমি ইয়াক চেকি ল'ম আৰু পানীখিনি পেলাই নিদিব, সেইটো আমি ক্লিয়াৰ চুপ বনাম, যিটো ম'মৰ চুপটো সেইটো বনাম। তাৰপিছত এইখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত মাংস পিঁয়াজখিনি ঠাণ্ডা হোৱাৰ পিছত আমি কি কৰিম, মাংসখিনি হাৰ্ডিৰ পৰা গুচাই ল'ম আৰু পিঁয়াজ চিয়াজো নহৰু যি আছে সেইবিলাক চব আমি কাঁহীখনত উলিয়াই ল'ম। তাৰপিছত এই গোটেই বস্তুখিনি আমি আকৌ গ্ৰাইণ্ডাৰত আমি লৈ ল'ম আৰু গ্ৰাইণ্ড কৰি ল'ম। এইখিনি এনেকুৱা হৈছে, এনেকুৱা টাইপ কৰি ল'ম, মানে একদম কিমা টাইপ। তাৰপিছত আমি আকৌ এটা কেৰাহী পেন যিও ল'ব পাৰে, তাতে অকণমান ৰিফাইন তেল ব্যৱহাৰ কৰিম। তাৰপিছত ৰিফাইন তেলটো গৰম হোৱাৰ লগে লগে আমি যে চিকেনখিনি গ্ৰাইণ্ড কৰি থৈছোঁ, চিকেন বা পিঁয়াজ গোটেইখিনি মিক্স কৰি যে গ্ৰাইণ্ড কৰিছোঁ সেইখিনি অকণমান ভাজা টাইপ কৰি ল'ম আৰু তাতে অকণমান নিমখ আৰু অকণমান জালুকৰ গুড়ি দি পেলাই ইয়াক ধুনীয়াকৈ মিক্স কৰি ল'ম যাতে, আৰু নিমখটো অকণমান টেষ্ট কৰি চাব, আপুনি আপোনাৰ টেষ্ট অনুযায়ী আপুনি এড কম বেছি কৰি ল'ব পাৰে। তাৰপিছত এইখিনি ধুনীয়াকৈ মিক্স হোৱাৰ পিছত আমাৰ এই চিকেন ম'মৰ ষ্টাফিং ৰেডি। এইফালে এতিয়া আমাৰ ময়দাটো 20 মিনিট আধা ঘণ্টা হৈ গৈছে। এতিয়া আমি ময়দাটো লৈ পেলাই ধুনীয়াকৈ অকণমান টাইম মাৰি লওঁ যাতে ছফ্ট হয় ডোটো আৰু আমাৰ যিটো ম'মৰ ৰুটিটো বহুত বেছি ভাল হয়। ইয়াক এনেকৈ আমি এটা ডাঙৰ গোল এটা লৈ পেলাই ডাঙৰ ৰুটি এখন লৈ ল'ম যাতে আমাৰ গোটেইকেইটাৰে শ্বেপ বহুত বেছি ভাল হয় আৰু সমান হয়। সেইটো কাৰণে মই এনেকৈ আপুনি মন গ'লে এখন এখনকৈও বেলিব পাৰে, মই কিন্তু এনেকৈ কৰি বেছি ভাল পাওঁ। এনেকৈ ডাঙৰ ৰুটি এখন বনাই এটা সৰু এটা যিটো শ্বেপৰ চাইজৰ লাগে সেই হিচাপত মই বাতি এটা লৈ এনেকৈ গোল গোলকৈ সৰু সৰু মই ৰুটি কৰি লৈছোঁ ম'মৰ কাৰণে আৰু সেনেকৈ প্ৰচেছ ৰিপিট কৰিম যিমান লাগে আমাক। তাৰপিছত এনেকৈ আমি ষ্টাফিংটো অকণমান বেছিকৈ এনেকৈ ধুনীয়াকৈ ষ্টাফিংটো দি ছাইডটোত অকণমান পানী লগাই দিম।
ধুনীয়াকৈ যাতে সিল হৈ যায় এনেকৈ পানী লগাই পেলাই আমি যেনেকুৱা মন তেনেকুৱা শেপ দিব পাৰোঁ প্ৰথমটো একদম বেছিক শেপটো দিছোঁ এনেকুৱা গোল টাইপৰ তাৰপিছত নেক্সট এটা অকমান দীঘল টাইপৰ এটা শেপো দিম আপুনি যেনেকুৱা মন তেনেকুৱা শেপ দি পেলাই আপুনি কৰিব পাৰে সেম প্ৰসেস ৰিপিট সাইডত পানী লগাই পেলাই সাইডটো সিল কৰি এনেকুৱা টাইপে আছক এনেকৈ মই এইখন আটাৰো ৰুটি এখন কৰি লৈ আটাটো বনাইছোঁ আটাৰটো খুবেই টেষ্টি লাগিছে আপুনি যদি হেলদি মমো খাব মন আটাই দিও কৰিব পাৰে ইয়া মোৰ ডিফাৰেন্ট শেপ সাইজ ৰেডি এতিয়া আমি স্টিম কৰা এটা বাসন মোদক মেকাৰ যেটো পায় বা মই ইডলি মেকাৰতো বনাই পাইছো বনাব পাৰি তেই মোদক মেকাৰটোত আমি অকন বইল হ'বলৈ এৰি দিম তাৰ পিছত আমি কি কৰিম অকন বান্ধাকবিৰ পাত দি লব পাৰো বা এনে বাসনটোত অকমান তেল ব্ৰাশ কৰি আমি মোমোগিটা বহাই দিম আৰু 40 মিনিটৰ কাৰণে এৰি দিম আৰু হেখিনি সময় আমি কি কৰো আমি সুপটো ৰেডি কৰো সুপখিনি আমি কি কৰিছো হে পানীখিনি আমি তাতে নিমখ তাৰ পিছত জালুকৰ গুৰি আৰু ধনিয়াৰ পাত ফ্ৰেশ ধনিয়াৰ পাত দি পেলাই মিক্স কৰি অকমান টাইম বইল কৰিম তাৰ পিছত এয়া আমাৰ চিকেন ক্লিয়াৰ সুপ টেস্টি ৰেডি তাৰ পিছত 40 মিনিট পিছত আমাৰ চাওক মোমো একদম ঘৰতে কিমান বেছি টেস্টি ধুনিয়া দেখিয়ে গম পাইছেন নাই হেকাৰণে বনাব খাই কেনেকুৱা পালে মোক কমেন্ট কৰিও জনাব আৰু A to Z এন্টাৰটেইনমেন্ট চেনেলত ৰেচিপিজ ট্ৰেভেল ব্লগ ষ্টাইলিং টিপস বিউটি টিপস বহুত কিবা কিবি আছে এবাৰ কন্টেন্টটো চাব যদি ভাল লাগে তেতিয়া হলে প্লিজ সাবস্ক্ৰাইব কৰিব বেলেগ কন্টেন্ট বিলাকো নিশ্চয় চাব আৰু এই মোমোৰ ৰেচিপিটো একদম বনাব আৰু বহুত কিবা কিবি ৰেচিপি আছে যাই পেলাই চাব আৰু গোটেই ভিডিওটো চোৱাৰ কাৰণে ধন্যবাদ আপোনালোকক